শিশুৱেটিক যেতিয়া আমি প্ৰথম পেঞ্চিল ধৰি লিখা মানে আঁকিব কিবা শিকাওঁ, তেতিয়া আমি প্ৰথম কি শিকাম, তাহাঁতক প্ৰথমতে আমাৰ ষ্টেণ্ডিং লাইন কিছুমান শিকাব লাগে। এনেকৈ আঁচ পাৰি পাৰি কিছুমান লাইন, থিয়কৈ লাইন ওপৰৰ পৰা তললৈ, ঠিক এনেকৈ এনেকুৱা কিছুমান লাইন আমি তাহাঁতক আঁকিব দিব লাগে। থিয়কৈ ওপৰৰ পৰা তললৈ, তলৰ পৰা ওপৰলৈ দিব নালাগে, ওপৰৰ পৰা তললৈ আমি প্ৰথমতে তাহাঁতক কিছুমান ষ্টেণ্ডিং লাইন শিকাব লাগে। নেক্সট কিছুমান আমি কি কৰিব লাগে, এনেকুৱা কিছুমান লাইন বাওঁফালৰ পৰা সোঁফালে, ঠিক কিছুমান এইবিলাকক কৈ স্লিপিং লাইন, এনেকুৱা লাইন কিছুমান আমি নেক্সট তেওঁলোকক শিকাব লাগে। এইখিনি লাইন শিকোৱাৰ পাছত তেওঁলোকক আমি কিছুমান শ্লণ্টিং লাইন, এইবিলাক যোনবিলাক এনেকৈ লাইন আমি দেখাইছোঁ অলপ বেকাকৈ, এনেকুৱা লাইনবিলাক আমি তেওঁলোকক শিকাব লাগে। এইখিনি শিকোৱাৰ পাছত আমি তেওঁলোকক চিম্পল কিছুমান কাৰ্ভছ, এইবিলাক মই যেনেকৈ দেখাইছোঁ এনেকুৱা চিম্পল যোনবিলাক কাৰ্ভ থাকে, এইটো এনেকৈ চিম্পল কাৰ্ভ যোনবিলাক থাকে সেইবিলাক আমি তাহাঁতক শিকাব লাগে। এইটো যেনেকৈ চিম্পল যোনবোৰ কাৰ্ভ আমি শিকাব পাৰোঁ একদম ইজিকে, সেইবিলাক কাৰ্ভ আমি প্ৰথম তেওঁলোকক শিকাব লাগে। চিম্পল কাৰ্ভবিলাক এনেকুৱা, এই কাৰ্ভবিলাক শিকাব লাগে প্ৰথমতে। এইবিলাক ভালকৈ মানে হাতটো অহাৰ পাছতহে তেওঁলোকক আমি আখৰ বা তেনেকুৱা লেটাৰলৈ আমি শিকাব লাগে। প্ৰথমে এইখিনি আমি ভালকৈ প্ৰেক্টিছ কৰাই ল'ব লাগে, এইখিনি ভাল হোৱাৰ পাছত আমি বাকীখিনি তেওঁলোকক শিকাব লাগে।